Justice law, rest. Kena lebih sah sama husiar. Husiar. Oh, kencokan husiar. Husiar. Only one justice. Justice. Kita jindabat. Jindabat. Video dibuat ek video nama kamu mesti jangan ada apa-apa lo kan kau. Oh, kencokan husiar. Husiar. Bukan sila. অনিবিষ্ট কৰিব লাগে খসড়া তালিকাত আৰু ডিব্ৰুগড় জিলাৰ যিকোনো এটা বিধানসভা সমষ্টি জনজাতিভাৱে সংগঠন কৰিব লাগে দক্ষিণ পাৰে বসবাস কৰা জনজাতিসকলৰ কাৰণে এটা বিধানসভা সমষ্টি দাবী অসমৰ পুনৰগঠন ছাত্ৰ সংঘৰ লগতে কেবাটাও জনগোষ্ঠী জনজাতি সংগঠনৰ দাবী আজি এই অৱস্থান ধৰ্মঘট আমি আকাশে আন্দোলনলৈ বাধ্য হৈছো আৰু এই প্ৰতিবাদ চলি পৰে অসমৰ আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিৰ্বাচন সমষ্টি নিৰ্ধাৰণ কমিটিৰ সুশীল ডাঙৰীয়াক আমি সুকীয়া দিব বিচাৰিছো সৰ্বানন্দ সোণোৱালক সুকীয়া দিব বিচাৰিছো যদিহে তেওঁলোকে আমাৰ দাবী মানি নলয় কিন্তু আগন্তুক দিনত সোণোৱাল কছাৰীসকলে বা ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰে বসবাস কৰা জনজাতিসকলে ইয়াতকৈ তীব্ৰ আন্দোলন কাৰ্য যে হাতত ল'বলৈ বাধ্য হ'ব আৰু তাৰ কাৰণে যোগ্যয়া হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন তাৰ কাৰণে যোগ্যয়া হ'ব সমষ্টি নিৰ্ধাৰণ নতুনকৈ নিৰ্ধাৰণ কমিটিৰ সভাপতি অশোক সিং ডাঙৰীয়া তাৰ কাৰণে যোগ্যয়া হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আজি ডিব্ৰুগড়ত জনজাতি সংগঠনে লগ হৈ ডিব্ৰুগড় এটা বিধানসভা সমষ্টি জনজাতিৰ কাৰণে সংৰক্ষিত হ'ব লাগে বুলি আজি আমি অৱস্থান সমৰ্পণ কৰিছোঁ ইয়াৰ আগতে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰিছোঁ অশোক সিংঘল ডাঙৰীয়াক লগ কৰিছোঁ নিৰ্বাচনী আয়োগক লগ কৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক লগ কৰিছোঁ প্ৰধান বৰুৱা ডাঙৰীয়াক লগ কৰিছোঁ আমাৰ যিটো দাবী ইয়াৰ যুক্তিযুক্ততা আছে কাৰণ ডিব্ৰুগড় দক্ষিণ পাৰে থকা জনজাতিসকলৰ কোনো ৰাজনৈতিক অধিকাৰটো আমি দেখা নাই আজিলৈকে তো আপোনালোকে উদাহৰণ দি মই কৈছো যে যোৱা বিধানসভা নিৰ্বাচনৰ আগত নয়ন সোণোৱাল এম এল এ আছিলে তাক কোনো টিকেটটো নিদিলে অসম গণ পৰিষদে সৰ্বানন্দ সোণোৱাল আছিলে তাকো মুখ্যমন্ত্ৰী পৰা আঁতৰাই দিলে আমি জনজাতিসকলে ডিব্ৰুগড়ত খুব শান্তিপ্ৰিয়ভাৱে আছিলো যে এইটো তেওঁলোকৰ দলৰ কথা নিদিলে কিন্তু এতিয়া আমি সেইখনে ধৰিব পাইছো যে অসমৰ ডিব্ৰুগড়ত থকা যিসকল জনজাতি লোক আছে অসম চৰকাৰ বিশেষকৈ বিজেপি হওক এ জে পি হওক তেওঁলোকে কিন্তু অসমৰ জনজাতিসকলৰ কাৰণে কিন্তু আপোনালোকে তেওঁলোকৰ ধৰণৰ গুৰুত্বপূৰ্ণ ভূমিকা আমাৰ কিন্তু চকুত ধৰা পৰা নাই গতিকে সেইকাৰণে আমি কৈছো যে আমাক এটা জনজাতিৰ অধিকাৰ লাগে ডিব্ৰুগড় এটা জনজাতিৰ কাৰণে সংৰক্ষিত সমষ্টি লাগে এইটো আমাৰ ন্যায্য অধিকাৰ আমি এটা সমষ্টি লাগে বুলি অকল মুখে কৈ থকা নাই ডিব্ৰুগড় লাহোৱাল সমষ্টিত আছে জনজাতি ৰাইজ মৰাণ সমষ্টিত আছে তিনিশ সমষ্টি আছে নাহৰকুটা সমষ্টি আছে ধুনীয়াজান সমষ্টিত আছে কিন্তু ইমানখিনি জনজাতি মানুহ থকাৰ পিছতো ডিব্ৰুগড় যিমান সাতজন বিধায়কৰ মুখত আজিলৈকে ডিব্ৰুগড় যে সোণোৱাল কছাৰী মানুহ আছে মিচিং আছে দেউৰী আছে মেচ কছাৰী আছে তেওঁলোককো ৰাজনৈতিক অধিকাৰ দিব লাগে বুলি আজিলৈ তেওঁলোকে মুখত শুনা নাই গতিকে আমি আহ্বান জনাইছো বা আমি দাবী জনাইছো যে ডিব্ৰুগড় এটা সমষ্টি আমাক লাগে যদি নিদিয়ে তেতিয়াহ'লে আগন্তুক দুহেজাৰ যিটো চৌব্বিছ চনৰ লোকসভা নিৰ্বাচন ইয়াত আমি লাখ লাখ জনজাতীয় মানুহৰ এটা কিন্তু কেটাৰিং হ'ব কাৰণ আমাক সত্য বুলি যেতিয়া নাভাবে তেওঁলোকে আমাৰ অধিকাৰ সন্মান দিব নাজানে তেতিয়াহ'লে কিন্তু ইয়াৰ পৰিণাম কিন্তু ভয়ানক হ'ব আজি আমি আহ্বান জনাইছো যে অনুজ পেগু ডাঙৰীয়াক ভূৱন পেগু ডাঙৰীয়াক তেখেত আপোনাৰ বৰা বুঢ়া ডাঙৰীয়াক তেওঁলোকে হেৰি আপোনাৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে তেওঁলোকৰ যিটো ৰাজনৈতিক অধিকাৰ পাই আছে কিন্তু তেখেতসকলে ডিব্ৰুগড় দক্ষিণ পাৰ কথা ৰাজ্যই চিন্তা কৰা নাই।